দশমীৰ দিনা দেৱী বিসৰ্জনৰ কাৰণে সকলোৱে সাজু হৈছে আৰু দেৱী বিদায়ৰ পূৰ্বে সকলোৱে সেন্দুৰ খেলি আনন্দ প্ৰকাশ কৰা পৰিলক্ষিত হৈছে। মই এতিয়া উপস্থিত আছোঁ বঙাইগাঁও শালবাৰী সাৰ্বজনীন দুৰ্গোৎসৱ সমিতিৰ আৰু তেওঁলোকৰ আজি মণ্ডপত সেন্দুৰ খেলিছে আৰু পৰিয়াল তথা স্বামীৰ মঙ্গল কামনা কৰি মহিলাসকলে এইদৰে তেওঁলোকে সেন্দুৰ খেলিছে। এক আনন্দমুখৰ পৰিৱেশ যদিও বা ষষ্ঠীৰ বেদীত দেৱী প্ৰতিষ্ঠা হোৱাৰ পিছত আজি দেৱী দুৰ্গাক বিদায় দিব আৰু হাঁহি আনন্দৰ মাজেৰে দুৰ্গাক বিদায় দিয়াৰ কাৰণে সকলোৱে সাজু হৈছে। এই মুহূৰ্তত নাচি বাগি সকলোৱে আনন্দ কৰিছে। কেইবাদিন ধৰি মা দুৰ্গাৰ আনন্দ কৰি সকলোৰ মাজত উলাহত থাকি এক উৎসৱমুখৰ পৰিৱেশ সূচনা হৈছিলে, কিন্তু দেৱী বিসৰ্জনৰ যেতিয়া পৰ্ব আহে সকলোৰ মন হেমেকি উঠিছে, কিন্তু ইয়াৰ মাজতে হাঁহিমুখে মাক বিদায় দিয়াৰ কাৰণে সাজু হৈছে আৰু এইদৰে বিদায় দিয়াৰ কাৰণে বিদায় দিয়াৰ পূৰ্বে আচলতে সেন্দুৰ খেলি তেওঁলোকে আনন্দ উল্লাস কৰা পৰিলক্ষিত হৈছে। মই সেয়া দৃশ্য দেখুৱাই লৈছোঁ আৰু আৰু তেওঁলোকৰ সেই আনন্দ দেখুৱাই ল'ব বিচাৰিছোঁ। বাইদেউ শুনিবচোন, বাইদেউ কি ক'ব, মা যাব আজি গৈ? আজিতো মা যাব, দুখৰ দিন আজি, আমাৰ চবৰে বহুত বেয়া লাগিব, বেয়া লাগিব আৰু কি। মা যাবগৈ, কি ক'ব, মা আজি গুচি যাব, ইমান দিন আনন্দ ফূৰ্তিত থাকিলে আজি যাব, কি ক'ব? নমস্কাৰ সকলক, মই এতিয়া সকলোকে শুভকামনা জনাইছোঁ আজি শুভ বিজয়াৰ তৰফ থেকে, শালবাগানৰ পক্ষ থেকে জনাইছোঁ সকলক শুভ বিজয়াৰ আন্তৰিক প্ৰীতি আৰু শুভেচ্ছা। বহুত ভাল লাগিছে এইকেইদিন, সবাই ইমান ধুনীয়া কৰি আমাৰ ডান্স কৰি আছোঁ, ৰেগুলাৰ কালিও কৰিছোঁ, ধূপ ধুনুচি হৈছে আমাৰ ইয়াতে, আপুনি ইয়াতে মিছ কৰিছে কিন্তু আমাৰ হৈছে যোৱাকালি, আজি বাকীটো আপুনি চাই যাব। আমাৰ বহুত ভাল লাগিছে, আপোনাসকলক থাকিল শুভেচ্ছা, ভাল থাকিব, সকলো দিনটো ভাল কাটক, থেংক ইউ। বাইদেউ কি ক'ব, মা গুচি যাব আজি, কেইবাদিন ধৰি লগত থাকিলে আপোনালোকে আনন্দ ফূৰ্তি কৰিলে আজি গুচি যাব, মনটো কেনেকুৱা লাগিছে? বেয়া লাগিছে, ইমান দিন দিনৰ পৰা তৈয়াৰী কৰি আছিলোঁ, আজি বেয়া লাগিব আৰু পিছলৈকে, এতিয়া অকণমান চবেই আছে কাৰণে ভাল লাগি আছে, বেয়া লাগিব আৰু বাছ, আৰু এটা বছৰ ৰখিব লাগিব বাছ। বাইদেউ মা গুচি যাব, আরে এটা বছর রখিব লাগিব। নমস্কার, প্রথমে বিজয় শুভেচ্ছা সবাইকে, আমি চাই মা জানি সবাইকে সুস্থ রাখে, ভালো রাখে, সামনে বছর জানি আমরা আবার সবাই মিলে একসঙ্গে এই ফুর্তিটাকে করতে পারি, ধন্যবাদ। আসলে মা গুচি যাব আর এটা বছর সকলে রখিব লাগিব আর আনন্দ মনেরে মাক বিদায় দিয়ার প্রস্তুতি করেছে, এই উৎসবমুখৰ পৰিৱেশৰ মাজেৰে আচলতে মাক বিদায় দিব, কি ক'ব, আপোনালোকে বিসৰ্জনৰ কাৰণে সাজু? হয়, নমস্কাৰ সকলো ভক্তপ্ৰাণ ৰাইজক, বিজয়া দশমী প্ৰণাম। আজি ইমান দিন আমি সকলোৱে পূজাৰ বতৰত ফূৰ্তি চুটি কৰিলোঁ, বতৰ বিঘিনি থকাৰ পিছত আমি বহুত উল্লাস কৰিলোঁ, উল্লাস কৰাৰ পিছত আজি আমি বিজয়া দশমীত আমাৰ মনটোও বেয়া লাগিছে যে এনেকুৱা যাতে আমি সকলো সময়তে পাওঁ, সকলো সময়তে যাতে এই উৎসৱটো থাকে আৰু ৰাইজেও ভাল সঁহাৰি দিছে আৰু আপোনালোকো আহিছে, ধন্যবাদ দিছোঁ। আচলতে এই দৃশ্য আকৌ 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 দেখাইছোঁ, এই দৃশ্য এক উৎসৱমুখৰ পৰিৱেশ আৰু সেই দৃশ্য দেখুৱাই লৈছোঁ, সকলোৱে আনন্দ কৰিছে আৰু দেৱীৰ বিসৰ্জনৰ পূৰ্বে এই দৃশ্য আৰু বঙাইগাঁৱত এইদৰে বিসৰ্জনৰ কাৰণে মাক বিদায় দিয়াৰ কাৰণে সাজু হৈছে আৰু যদিও সকলোৰে মন বেয়া, মা এৰি গুচি যাব আৰু এটা বছৰ ৰখিব লাগিব, কিন্তু ইয়াৰ মাজতে আনন্দমুখেৰে যাতে মাক বিদায় দিব পাৰি আৰু এটা বছৰ যাতে সকলো সুখ শান্তি হয় এয়া কামনা কৰা পৰিলক্ষিত হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।